নমস্কাৰ বন্ধুসকল, কেনে আছে আপোনালোক? মোৰ নাম পৰি আৰু স্বাগতম জনাইছো অসম জ্ঞান ইন ডেপ্থলৈ। বন্ধুসকল, যোৱাবাৰৰ ভিডিঅ'টোত মই আপোনালোকক কৈছিলো যে মই সোনকালে এটা ভিডিঅ' বনাম UPSC পৰীক্ষাৰ বিষয়ে, আৰু আজি সেই ভিডিঅ'টো মই আপোনালোকৰ বাবে লৈ আহিছো। গতিকে UPSC বা ইউনিয়ন পাব্লিক ছাৰ্ভিচ কমিশ্যন, এই পৰীক্ষাটো হৈছে এটা সৰ্বভাৰতীয় পৰ্যায়ৰ পৰীক্ষা য'ত আপোনালোকে ভাৰতৰ সকলোতকৈ সন্মানীয় আৰু শক্তিশালী চাকৰিটোৰ বাবে আবেদন কৰিব পাৰে। তেনেহলে আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। সৰ্বভাৰতীয় পৰ্যায়ত হোৱা UPSC পৰীক্ষাটোত 24টা পদৰ বাবে আচলতে বাছনি কৰা হয়, আৰু এই 24টা পদৰ ভিতৰতে থাকে আপোনাৰ সকলোতকৈ সন্মানীয় চাকৰিটো, যিটো হৈছে IAS বা ইণ্ডিয়ান এডমিনিষ্ট্ৰেটিভ ছাৰ্ভিচ, যাক আমি অসমীয়াত ভাৰতীয় প্ৰশাসনিক সেৱা বুলি কওঁ। প্ৰশাসনিক সেৱাৰ প্ৰশাসনিক বিষয়া হ'বৰ বাবে আপুনি UPSC পৰীক্ষাৰ দেউনা পাৰ কৰিব লাগিব। তাৰ বাহিৰেও ইয়াৰ লগে লগে হোৱা অন্যান্য পদবীকেইটা হৈছে, যিকেইটা পদবী আচলতে মানে বহুত মাইনে ৰাখে, যিকেইটা পদবী বহুত মৰ্যাদা সম্পন্ন, সেই পদবীকেইটা হৈছে IPS ইণ্ডিয়ান পুলিচ ছাৰ্ভিচ, তাৰপিছতে আছে IRS ইণ্ডিয়ান ৰেভিনিউ ছাৰ্ভিচ, তাৰপিছত আছে IFS ইণ্ডিয়ান ফৰেন ছাৰ্ভিচ, আৰু আজিকালি ইণ্ডিয়ান ফৰেষ্ট ছাৰ্ভিচকো ইয়াৰ মাজতে সন্নিৱিষ্ট কৰা হৈছে। তেনেহলে এই পৰীক্ষাটোত আচলতে বহিবলৈ হ'লে কিছুমান ক্ৰাইটেৰিয়া থাকে, কিছুমান বয়সৰ ক্ৰাইটেৰিয়া থাকে, শিক্ষাগত অৰ্হতাৰ বাবে কিছুমান ক্ৰাইটেৰিয়া থাকে। গতিকে আমি সেইখিনি আজি ইয়াত বিশদভাৱে আলোচনা কৰিম। প্ৰথমতে আহিছোঁ বয়সৰ যিটো অৰ্হতা, প্ৰাথমিক আমাৰ যিখিনি বয়সৰ যিটো অৰ্হতা হ'ব লাগে সেইটোৰ বিষয়ে আমি প্ৰথমতে আলোচনা কৰিম। বন্ধুসকল, UPSCত আচলতে কেটেগৰী ৱাইজ বয়সৰ অৰ্হতা বন্ধা হৈ থাকে। গতিকে প্ৰথম কেটেগৰীটো হৈছে জেনেৰেল কেটেগৰী। জেনেৰেল কেটেগৰীটোত হৈছে 21 বছৰৰ পৰা 32 বছৰ বয়সৰ ভিতৰত আপুনি এই পৰীক্ষাটো দিব পাৰিব, যদি আপুনি জেনেৰেল কেটেগৰীৰ লোক। তাৰ বাহিৰে OBCসকলৰ বাবে হৈছে 21 বছৰৰ পৰা 35 বছৰ বয়সৰ ভিতৰত আপুনি এই পৰীক্ষাটো দিব পাৰিব। আৰু ইয়াৰ পাছতে আহে SC ST সকল। আপোনালোক যদি SC বা ST কেটেগৰীত পৰে তেনেহলে এই পৰীক্ষাটো আপোনালোকে 37 বছৰ বয়সলৈকে দিব পাৰিব। 21 বছৰ বয়সৰ পৰা 37 বছৰ বয়সলৈকে আপোনালোকে এই পৰীক্ষাটো দিব পাৰিব। ইয়াৰ পিছতে আহোঁ আমি বয়সৰ লগে লগে আপুনি এই পৰীক্ষাটো কিমানবাৰ একচুৱেলি দিব পাৰিব, কেইটা এটেম্প্ট আপুনি এই পৰীক্ষাটোত মেক্সিমাম দিব পাৰিব, সেই বিষয়ে আমি আলোচনা কৰিম। গতিকে প্ৰথমতে আহিছোঁ জেনেৰেল কেটেগৰী। জেনেৰেল কেটেগৰীৰ লোকসকলে 6বাৰ এই পৰীক্ষাটো দিব পাৰে, 6বাৰৰ ভিতৰত আপুনি এই পৰীক্ষাটো ক্লিয়াৰ কৰিব পাৰিব। 21 বছৰৰ পৰা 32 বছৰ বয়সৰ ভিতৰত আপুনি যেতিয়াই এই পৰীক্ষাটো দিয়ে কেৱল 6বাৰহে এই পৰীক্ষাটো আপুনি দিব পাৰিব। OBCসকলৰ বাবে 21ৰ পৰা 35 বছৰৰ ভিতৰত 9বাৰ এই পৰীক্ষাটো দিয়াৰ সুবিধা কৰি দিয়া হৈছে। আৰু SC ST সকলৰ বাবে 21 বছৰৰ পৰা 37 বছৰ বয়সৰ ভিতৰত যিমানবাৰ মন যায় সিমানবাৰ এই পৰীক্ষাটো দিব পৰাৰ ব্যৱস্থা আছে। এতিয়া আহোঁ আমি এডুকেশ্যনেল কোৱালিফিকেশ্যন বা শিক্ষাগত অৰ্হতাৰ বিষয়ে। এডুকেশ্যনেল কোৱালিফিকেশ্যন বা শিক্ষাগত অৰ্হতা, এই শিক্ষাগত অৰ্হতাটো আচলতে UPSC পৰীক্ষাত যদি আপুনি চাবলৈ যায় তেনেহলে কেৱল স্নাতক হ'লেই হয়। আপুনি গ্ৰেজুৱেট হ'ব লাগিব যিকোনো ছাবজেক্টত, আপুনি বাছ গ্ৰেজুৱেশ্যন কৰক। গ্ৰেজুৱেশ্যনৰ আপোনাৰ কোনো পাৰ্চেণ্টেজৰ কোনো লিমিট নাই। ধৰি লওক, এনেকুৱা নহয় কিছুমান এতিয়া চাকৰি আছে য'ত আপোনাৰ 60% নম্বৰ বিচাৰে, 60%ৰ ওপৰ হ'লেহে আপুনি চাকৰিটো পাব। কিছুমান ভাৰতীয় পৰীক্ষা এনেকুৱা গভৰ্ণমেণ্টে পতা পৰীক্ষা আছে, গতিকে এইটো তেনেকুৱা ধৰণৰ গভৰ্ণমেণ্ট জব নহয়। ইয়াতে সকলোকে, যিমান স্নাতক আছে, দেশৰ যিমানখিনি স্নাতক লোক আছে, সকলোকে একে সমানে এই পৰীক্ষাটোত খুব ধুনীয়াকৈ আচলতে আগবাঢ়ি আহিবৰ কাৰণে এনকাৰেজ কৰিছে যে সকলোবোৰ আগুৱাই আহক, গ্ৰেজুৱেট যিমানখিনি আছে সকলোবোৰ আগুৱাই আহিব পাৰে। গতিকে যিকোনো বিষয়ত আপুনি স্নাতক হ'ব লাগিব। সেয়া লাগিলে আপোনাৰ BSc হওক, BCA হওক, এনিথিং, আপোনাৰ 3 বছৰীয়া গ্ৰেজুৱেশ্যনটো আপোনাক লাগিব। তাৰ বাহিৰে আপোনাৰ পাৰ্চেণ্টেজৰ কোনো কথা নাই, কোনো মিডিয়াম বুলি কোনো কথা নাই। যদি আপুনি অসমীয়া পঢ়িছে ঠিক আছে, যদি উৰিয়া পঢ়িছে ঠিক আছে, বেংগলী পঢ়িছে, হিন্দী পঢ়িছে, ইংলিছ মিডিয়ামত পঢ়িছে ঠিক আছে, একো প্ৰব্লেম নাই, আপুনি এই পৰীক্ষাটো দিব পাৰিব। কেৱল আপুনি গ্ৰেজুৱেট হ'ব লাগিব। আৰু তাৰ বাহিৰেও
কোৱা হয় যে যদিওবা এই পৰীক্ষাটো আচলতে আটাইতকৈ উচ্চ পদবীৰ পৰীক্ষা, আটাইতকৈ উচ্চ পদবীটোৰ বাবে নিৰ্বাচন কৰা এটা পৰীক্ষা, গতিকে এই পৰীক্ষাটোত আচলতে এডুকেশ্যনেল কোৱালিফিকেশ্যনটো ক্লাছ টেনৰ পৰা দশম শ্ৰেণীৰ পৰা আচলতে চাই বা এনেকুৱা সেইবোৰ একো নাই। আপোনাৰ যদি দশম শ্ৰেণীত আপুনি যেনে তেনে পাছ কৰিছে, যদি ক্লাছ টুৱেলভত যদি আপুনি যেনে তেনে পাছ কৰিছে, গ্ৰেজুৱেশ্যনতো যদি আপুনি যেনে তেনে পাছ কৰিছে, আপুনি পাছ কৰিছে, গতিকে আপুনি এই পৰীক্ষাটো দিব পাৰিব। তাৰ বাহিৰে আমি এতিয়া কথা পাতিম এই ইউ পি এছ চি পৰীক্ষাটোৰ ফ্ৰেমৱৰ্কৰ বিষয়ে, যে কেনেকৈ এই পৰীক্ষাটো আচলতে পতা হয়। এই পৰীক্ষাটো তিনিটা পৰ্যায়ত পতা হয়। প্ৰথম পৰ্যায়টো হৈছে প্ৰিলিমছ। প্ৰিলিমছ পৰীক্ষাটো আপোনাৰ 400 মাৰ্কছৰ ভিতৰত হয় আৰু অবজেক্টিভ হয়। যদি কোনোবাই এ পি এছ চি দি পাইছে বা অন্যান্য যিকোনো চৰকাৰী চাকৰিৰ বাবে যদি আপুনি এপ্লাই কৰি পাইছে, তেনেহ'লে আপুনি জানে যে আজিকালি পৰীক্ষাবিলাক জেনেৰেলি অবজেক্টিভেই হয়। গতিকে প্ৰিলিমছটো অবজেক্টিভ হয়। তাৰপিছত যদি আপুনি প্ৰিলিমছত পাছ কৰে, তেনেহ'লে আপুনি মেইনছ দিব পাৰিব আৰু মেইনছৰ পৰীক্ষাটো আহিব আপোনাৰ ছাবজেক্টিভ, তাত আপুনি লিখিব লাগিব। আৰু তাৰপিছত হ'ব পাৰ্চনেল ইণ্টাৰভিউ। যদি আপুনি মেইনছ ক্লিয়াৰ কৰে, তেনেহ'লে আপোনাক পাৰ্চনেল ইণ্টাৰভিউৰ কাৰণে কল কৰিব। এতিয়া আহোঁ প্ৰথম কথা, প্ৰিলিমছৰ বিষয়ে অলপমান আমি জানি লওঁ। তো প্ৰিলিমছত দুখন পেপাৰ থাকে। পেপাৰ ওৱানখন হৈছে জি এছ পেপাৰ, যাক আমি জেনেৰেল ষ্টাডিজ বুলি কওঁ, আৰু পেপাৰ টুখন হৈছে চি ছেট পেপাৰ। জি এছ পেপাৰখনত 200 নম্বৰ থাকে আৰু চি ছেট পেপাৰখনতো 200 নম্বৰ থাকে। খালি জি এছ আৰু চি ছেট এই দুইখন পেপাৰৰ ভিতৰত চি ছেট পেপাৰখন হৈছে কোৱালিফাইং পেপাৰ, যিখন পেপাৰৰ মাৰ্কছ আপোনাৰ প্ৰিলিমছ পৰীক্ষাৰ জি এছ পৰীক্ষাটোত এড নহয়, মাৰ্কছটো আপোনাৰ যোগ নহয়। আপুনি এই পৰীক্ষাটো কিন্তু পাছ কৰিবই লাগিব। 33% নম্বৰ পাই আপুনি এই পৰীক্ষাটো পাছ কৰিব লাগিব, আৰু যেতিয়া আপুনি এই পৰীক্ষাটো পাছ কৰিব, তেতিয়াহে আপোনাৰ জি এছৰ পেপাৰখন তেওঁলোকে চাব। গতিকে সিখন পেপাৰ আপুনি যিমানেই ভাল নিলিখক, যদি আপোনাৰ চি ছেটৰ পেপাৰখনত 33% নম্বৰ নাহে, তেনেহ'লে আপোনাৰ জি এছ পেপাৰখনলৈ নেচায়, তেওঁলোকে জি এছ পেপাৰখন চেক নকৰে। গতিকে চি ছেট পেপাৰখনত 80টা কুৱেশ্যন থাকিব, 80টা কুৱেশ্যনৰ 33% আপুনি পাব লাগিব, আৰু এই পেপাৰখন আপোনালোকে 2 ঘণ্টাৰ বাবে দিবলৈ সময় পাব। তাৰপিছত আপোনাৰ জি এছ যিখন পেপাৰ, যদি চি ছেটখন আপোনাৰ কোৱালিফাই হৈছে, 33% যদি আপুনি পাইছে, তেনেহ'লে আপোনাৰ জি এছ পেপাৰখন তেওঁলোকে চাব। জি এছ পেপাৰখনত 200 নম্বৰ থাকে আৰু 100টা প্ৰশ্ন থাকে, আৰু আপোনালোকক 2 ঘণ্টা সময় দিয়া হয় এই গোটেই 100টা প্ৰশ্ন কৰিবৰ বাবে। জি এছ পেপাৰখনত আপুনি কি কি পঢ়িব লাগিব, সেইটো এখন বিশদ চিলেবাছ আছে একচুৱেলি। যদি চিলেবাছখনৰ বিষয়ে আলোচনা কৰোঁ, তেনেহ'লে ভিডিঅ'টো বহুত দীঘল হৈ যাব, গতিকে চিলেবাছৰ বিষয়ে আজি আমি আলোচনা নকৰোঁ। কেৱল মই থুলমূলকৈ কৈ দিছোঁ যে ইয়াতে চিলেবাছত আপোনাৰ আহিব ইণ্ডিয়ান হিষ্ট্ৰী, ভাৰতৰ বুৰঞ্জীৰ বিষয়ে আহিব, তাৰ বাহিৰে আহিব আপোনাৰ ইণ্ডিয়ান পলিটি, তাৰ বাহিৰে আহিব জিঅ'গ্ৰাফি, তাৰ বাহিৰে এনভাইৰনমেণ্টেল ছায়েন্স, আৰ্টস এণ্ড কালচাৰ, এইবিলাক বিষয়বস্তুৰ ওপৰতে আপোনাৰ গোটেই জি এছ পেপাৰখন হয়। আৰু যিমান বস্তু আছে আজিলৈকে আপুনি যি পঢ়িছে সকলো আহিব। গতিকে এই মেইনছ মানে মেইনছ ক্লিয়াৰ কৰাৰ আগতে আপোনাৰ মেইনছৰ পৰীক্ষাটো যাবৰ কাৰণে প্ৰিলিমছৰ এই দৰ্জাখন যিখন, এইখন আপুনি পাৰ কৰিবই লাগিব। গতিকে প্ৰিলিমছৰ পৰীক্ষাত যিসকল উত্তীৰ্ণ হয় তেওঁলোকক মেইনছ পৰীক্ষা দিবলৈ মতা হয়, আৰু মেইনছ পৰীক্ষা হোৱাৰ আগতে আপুনি ডিটেইল এপ্লিকেশ্যন ফৰ্ম বুলি এখন ফৰ্ম থাকে, সেই ফৰ্মখন ফিল আপ কৰিব লগা হয়, যাক আমি ডেফ বুলিও কওঁ, DAF, ডিটেইলড এপ্লিকেশ্যন ফৰ্ম। গতিকে ডিটেইল এপ্লিকেশ্যন ফৰ্মখন আপুনি ফিল আপ কৰাৰ কিছুমান নিয়ম আছে, যদি আপুনি সেই নিয়ম মতেদি ফিল আপ কৰে, তেনেহ'লে আপোনাৰ পিছত পাৰ্চনেল ইণ্টাৰভিউ দিয়াৰ সময়ত সেইখিনি আপোনাৰ সুবিধা হয়গৈ। আৰু ডিটেইল এপ্লিকেশ্যন ফৰ্মখনৰ ওপৰত ভিত্তি কৰিয়েই আপুনি কোনটো পদবীৰ বাবে চাকৰিৰ আবেদন কৰিছে, সেইটো ডিটেইল এপ্লিকেশ্যন ফৰ্মখনতে আপুনি লিখি দিব লাগিব, যাতে যদি আপোনাৰ মেইনছ ক্লিয়াৰ হয়, তেনেহ'লে আপোনাক যেতিয়া ইণ্টাৰভিউলৈ মাতে, তেতিয়াহ'লে সেই ডিটেইল এপ্লিকেশ্যন ফৰ্মখন ইণ্টাৰভিউ লোৱাসকলৰ হাতত থাকে, আৰু তেওঁলোকে আপোনাক তাৰ পৰাই প্ৰশ্ন সুধিব। তাৰ বাহিৰেও আপোনাৰ অন্যান্য প্ৰশ্নসমূহটো সুধিবই, তাৰ বাহিৰে আপোনাক যিখিনি
পার্সোনেল কথা সেইখিনিৰ বিষয়ে জানিবলৈ তেওঁলোকে এই ডিটেইলড এপ্লিকেশ্যন ফৰ্মখন ইউজ কৰিব। গতিকে এখন খুব সাৱধানেৰে আপোনালোকে ফিল আপ কৰিব লাগে। আৰু এই ডিটেইলড এপ্লিকেশ্যন ফৰ্মখনত আচলতে কিনো থাকে সেই বিষয়ে আমি বেলেগ এটা ভিডিঅ'ত কেতিয়াবা আলোচনা কৰিম। গতিকে এতিয়া কথা পাতি আছিলোঁ আমি প্ৰিলিমছৰ বিষয়ে। চ' প্ৰিলিমছৰ আটাইতকৈ ভয় লগা কথাটো হৈছে নিগেটিভ মাৰ্কিং। আপোনালোকে পৰীক্ষাটো দি থকাৰ সময়ত যদি চাৰিটা প্ৰশ্নৰ ভিতৰত এটা প্ৰশ্ন ভুল কৰে, তেনেহ'লে সেই এটা প্ৰশ্নত আপোনাৰ নিগেটিভ মাৰ্কিং আহিব। নিগেটিভ মাৰ্কিংটো হৈছে 1/3 আপোনাৰ নম্বৰ কাটিব তেওঁলোকে। গতিকে মই ভাবোঁ, মানে মোৰ নিজৰ চিন্তাহে আদি এইটো, যদি নাজানে কোনো এটা কুৱেশ্যনৰ যদি আপোনালোকে আনচাৰ নাজানে, তেনেহ'লে এনেই টুক্কা মাৰি লাভ নাই। সেইটোৰ ঠাইত আপোনালোকে অন্য এটা পাৰা কুৱেশ্যন যদি লিখি থৈ আহে, যদি আপোনালোকে ভাবে যে এইটো শুদ্ধ হৈছে হ'বই, তেনেহ'লে সেইটো বেছি ভাল হয়। কাৰণ মানে অলৰেডি শুদ্ধ হোৱা এটা প্ৰশ্ন হয়তো আপোনালোকৰ এনেই মাৰ্কছ কটা যাব যদি নিগেটিভ মাৰ্কিঙত আপোনালোকৰ কুৱেশ্যনবোৰ গুচি যায়। এতিয়া আহোঁ আমি মেইনছ পৰীক্ষালৈ। যিসকলে প্ৰিলিমছত উত্তীৰ্ণ হ'ব তেওঁলোকক মেইনছৰ কাৰণে মাতিব, হয়নে? আপোনালোকে ডেফ ফিল আপ কৰিলে, ডেফ ফিল আপ কৰি আপোনালোকে পঠিয়ালে, ইয়াৰ পাছতে আপোনাৰ মেইনছৰ কাৰণে আপুনি তৈয়াৰী আৰম্ভ কৰক। 3 মাহৰ ভিতৰত মেইনছৰ পৰীক্ষা হয়। অ' আৰু এটা কথা মই ক'বলৈ ৰৈ গৈছিলে, প্ৰিলিমছৰ পৰীক্ষাৰ যিটো নটিফিকেশ্যন যে পৰীক্ষাটো হ'ব, এই নটিফিকেশ্যন আপোনাৰ 2 ফেব্ৰুৱাৰী পৰা আপোনালোকে ৱেবছাইটত চাওক। তাৰ বাহিৰেও অন্যান্য পেপাৰে পত্ৰয়ো দিয়ে, তথাপিও কৈছোঁ যে আপোনালোকে নিজে অলপমান সতৰ্ক হৈ থাকিলে ভাল। 2 ফেব্ৰুৱাৰী ইয়াৰ নটিফিকেশ্যনটো আচলতে আহি যায়। তো 2 ফেব্ৰুৱাৰী আপোনালোকে নটিফিকেশ্যন পাব আৰু 2 মে'ৰ শেষৰ পিনলৈ আপোনালোকৰ পৰীক্ষা আৰম্ভ হৈ যায় প্ৰিলিমছৰ। গতিকে প্ৰিলিমছৰ পৰীক্ষাটোৰ পিছত যেতিয়া মেইনছৰ পৰীক্ষা হ'ব, মেইনছৰ পৰীক্ষাৰ আমি বিষয়বস্তুখিনি চাই লওঁ আহক। প্ৰিলিমছ পৰীক্ষাটো আছিল 2খন পেপাৰ, 400 মাৰ্ক ট'টেল, হয়নে? মেইনছ পৰীক্ষাটোত বহুত কেইখন পেপাৰ আৰু মাৰ্কছ হৈছে 1750। সেইটো ট'টেল মাৰ্কছ, আপোনাৰ পৰীক্ষাটো 1750 নম্বৰৰ ভিতৰত হ'ব। গতিকে ইয়াত কি কি পেপাৰ আছে আমি চাই লওঁ। ইয়াত প্ৰথম হৈছে 2খন কম্পালচৰি পেপাৰ থাকিব, ঠিক আছে? তো 2খন কম্পালচৰি পেপাৰ থাকিব আৰু এই 2খন পেপাৰ হৈছে, এখন হৈছে ইংলিছ আৰু এখন হৈছে এনি ইণ্ডিয়ান লেংগুৱেজ, যিকোনো এটা ইণ্ডিয়ান লেংগুৱেজ ভাৰতীয় ভাষাৰ ওপৰত এটা পৰীক্ষা হ'ব আৰু এখন হৈছে ইংলিছ। এই 2খন পেপাৰ সকলোৱে দিবই লাগিব। আপুনি যিহেতু অসমীয়া, গতিকে আপুনি অসমীয়া পেপাৰখনৰ কাৰণে অপ্ট কৰিব পাৰে। আপুনি এনি ইণ্ডিয়ান লেংগুৱেজত অসমীয়া পেপাৰখন লিখিব পাৰে। গতিকে ইংলিছৰ পেপাৰ যিখন, ইংলিছৰ পেপাৰখনৰ নম্বৰ হৈছে 300 আৰু অন্যান্য যিটো ভাৰতীয় ভাষাৰ পৰীক্ষা পাতিব সেইটোৰো নম্বৰ হৈছে 300। এই 300 নম্বৰৰ কিন্তু এটাও নম্বৰ আপোনাৰ এই 1750 যিটো আপোনাৰ ট'টেল নম্বৰ তাত যোগ নহয়। এই 2খন পেপাৰে হৈছে আপোনাৰ কোৱালিফাইং পেপাৰ। এই 2খন পেপাৰত আপুনি কোৱালিফাইড মাৰ্ক পাব লাগিব। যদি এই 2খন পেপাৰত আপুনি পাছ কৰে, তেনেহ'লে বাকী কেইখন পেপাৰ তেওঁলোকে চেক কৰিব। গতিকে এই 2খন পেপাৰ মাৰ্কছ এড নহয়, গতিকে এইকেইখন নপঢ়িলেও হয়, তেনেকুৱা একো কথা নাই। এই 2খন আচলতে মেইন পেপাৰ। এইকেইখনত যদি কেনেবাকে ফেইল, তেনেহ'লে বাকী কেইখন আপুনি যিমান ভালকে নিলিখক তেওঁলোকে নাচায়। গতিকে এই 2খন পেপাৰ হৈ যোৱাৰ পাছত আপোনাৰ আহিব 4খন GS পেপাৰ। 4খন GS পেপাৰত 1000 নম্বৰ। তেনেহলে আহক প্ৰথমতে চাওঁ GS1। প্ৰথম পেপাৰখন হৈছে GS1। GS মানে হৈছে জেনেৰেল ষ্টাডিজ, আকৌ এবাৰ কৈ দিছো। গতিকে জেনেৰেল ষ্টাডিজ 1 নম্বৰৰ যিখন পেপাৰ, সেইখনত আহে হিষ্ট্ৰী, জিঅ'গ্ৰাফি, আৰ্ট এণ্ড কালচাৰ, এইখিনিৰ বিষয়ে। আৰু ইয়াৰ ট'টেল মাৰ্ক হৈছে 250। প্ৰত্যেকখন GS পেপাৰৰে ট'টেল মাৰ্ক 250কে, 4খন GS পেপাৰত 1000 নম্বৰ আহে। GS2 পেপাৰখন হৈছে পলিটি, ইণ্ডিয়ান পলিটি এণ্ড গভৰ্ণেন্সৰ ওপৰত আহিব এখন পেপাৰ। GS3 আহিব ইকনমি, ছায়েন্স এণ্ড টেক্স। আৰু GS4ৰ যিখন পেপাৰ, সেইখন হৈছে এথিক্স। ইয়াৰ বাহিৰেও আপোনাৰ আহে এছে, ৰচনা লিখা প্ৰতিযোগিতা বা তেনেকুৱাবিলাক, আমি যে সৰুকালত যিবিলাক পাই আহিছিলোঁ ঠিক তেনেকুৱাই বুলি ধৰক। খালি ইয়াতে অলপমান ষ্টেণ্ডাৰ্ড লেভেলৰ হ'ব আৰু এছেখন যিখন, সেইখন হৈছে 250 নম্বৰৰ এছে। যিকোনো টপিকৰ ওপৰত আপুনি 250 নম্বৰ থকা এছে লিখিবলৈ আহিব। তাৰ বাহিৰে আহিছে আপোনাৰ অপশ্যনেল,
কি হয়, আপুনি যেতিয়া মেইনছলে যায় তেতিয়া আপোনাক অপশ্যনেল এটা ছিলেক্ট কৰিবলৈ দিয়া হয়, এটা অপশ্যনেল ছাবজেক্ট। এখন দীঘলীয়া লিষ্ট আছে অপশ্যনেল ছাবজেক্টৰ, আপুনি যিকোনো এটা ছাবজেক্ট তাৰ পৰা ছিলেক্ট কৰিব পাৰে। এনেকুৱা নহয় কি সেই ছাবজেক্টটো আপুনি গ্ৰেজুৱেশ্যনত পঢ়িবই লাগিব, তেনেকুৱা নহয়। গ্ৰেজুৱেশ্যনত আপুনি নপঢ়া, আপুনি কেতিয়াও নপঢ়া ছাবজেক্ট এটাও যদি অপশ্যনেলৰ পৰা চুজ কৰিব বিচাৰে আপুনি কৰিব পাৰে। তেনেহলে অপশ্যনেল পেপাৰখনত টোটেল মাৰ্ক হৈছে 500, আৰু অপশ্যনেল পেপাৰখন দুটা ভাগত বিভক্ত, পেপাৰ ওৱান আৰু পেপাৰ টু। পেপাৰ ওৱানত 250 নম্বৰ, পেপাৰ টুত 250 নম্বৰ। যেনে ভাবি লওক আপুনি ফিজিক্সত BSc কৰিছে, ফিজিক্সত BSc কৰিছে, কিন্তু আপুনি পৰীক্ষাটো ফিজিক্সত দিব বিচৰা নাই, অপশ্যনেলটো আপুনি ফিজিক্স ল'ব বিচৰা নাই, কাৰণ আপুনি যেনে ছিলেবাছখন চাই পেলাই দেখিলে যে ফিজিক্সটো অলপমান ছিলেবাছখন দীঘলীয়া আৰু সময় খুব কম থাকে। প্ৰিলিমছ শেষ কৰাৰ পাছত মেইনছলৈ আপোনাৰ থাকে মাত্ৰ 3 মাহ, আৰু মাত্ৰ 3 মাহৰ ভিতৰত 4খনকৈ GS পেপাৰ, 2খনকৈ কম্পালচৰি পেপাৰ, কিমান হ'ল, 6খন পেপাৰ অলৰেডি হ'ল, 1খন এছে পেপাৰ, 7খন পেপাৰ অলৰেডি হ'ল, অপশ্যনেলৰ 2খন পেপাৰ, 8-9খন পেপাৰ, মুঠতে 9খন পেপাৰ আপুনি 3 মাহৰ ভিতৰত প্ৰিপেয়াৰ কৰিব লাগিব। গতিকে মই ভাবোঁ অপশ্যনেলটো আপোনাৰ ছিলেবাছ অপশ্যনেলৰ যিমান কম হয়, বাকীখিনি যিহেতু আপুনি দিবই লাগিব, বাকীখিনি আপুনি ইমান দিনৰ পৰা পঢ়িয়ে আছে, ছিলেবাছ যিখনৰ চবতকৈ কম হয় মোৰ মতে দি সেইখনে, যদি আপোনাক ইণ্টাৰেষ্টেড আপুনি হয় সেই পেপাৰখনত পঢ়াত, আপুনি যদি ইণ্টাৰেষ্টেড হয় তেনেহ'লে আপুনি সেই পেপাৰখনেই এটেম্প্ট কৰা বেছি ভাল। যদি মেইনছত আপোনালোকে পাছ কৰে তেনেহ'লে আহিব পাৰ্চনেল ইণ্টাৰভিউ। কাৰেণ্টটো হঠাৎ গুচি গ'ল, একো নাই, আমি ভিডিঅ'টো কণ্টিনিউ কৰোঁ। যদি আপোনালোকে মেইনছ ক্লিয়াৰ কৰে তেনেহ'লে আপোনালোকক মতা হ'ব পাৰ্চনেল ইণ্টাৰভিউলৈ। বন্ধুসকল, এটা কথা ক'ব বিচাৰিছোঁ যে APSCৰ যিটো পাৰ্চনেল ইণ্টাৰভিউ, সেই পাৰ্চনেল ইণ্টাৰভিউটোত আপোনাৰ যদি ভেকেঞ্চি 1000 থাকে তেনেহ'লে 3000 লোকক ইণ্টাৰভিউৰ কাৰণে মতা হয়। তাৰ মানে মানি লওক UPSCৰ এইবছৰৰ ভেকেঞ্চি আছে 1000, গতিকে তাৰ 3 গুণ লোকক মাতিব, তাৰ মানে 3000 লোকক ইণ্টাৰভিউ দিবলৈ মাতিব আৰু তাৰ ভিতৰৰ পৰা 1000 লোক ছিলেক্ট কৰিব। ভাবক এবাৰ যে প্ৰিলিমছ আৰু মেইনছ আপোনালোকে অলৰেডি ক্লিয়াৰ কৰিছে, তাৰ মানে আপোনাৰ কিতাপৰ জ্ঞান সম্পূৰ্ণৰূপে আছে, হয়নে? তেনেহ'লে পাৰ্চনেল ইণ্টাৰভিউত এনেকুৱা কি সুধিলে যিটো কাৰণে আপোনালোকে পাৰ্চনেল ইণ্টাৰভিউটো মানে কাৰোবাৰ ক্লিয়াৰ নহ'ল? 3000 কেণ্ডিডেটৰ ভিতৰত 1000 যদি ছিলেক্ট কৰিছে তেনেহ'লে সেই পাৰ্চনেল ইণ্টাৰভিউটো নিশ্চয় বহুত গধুৰ ইণ্টাৰভিউ হ'ব, হয়নে? তেনেহ'লে ইয়াতে আচলতে ক'ব খুজিছোঁ যে UPSC পৰীক্ষাৰ পাৰ্চনেল ইণ্টাৰভিউটোত আপোনাক কিতাপৰ শিক্ষাতকৈ বেছি সুধিব আপোনাৰ নিজৰ পাৰ্চনেল অভিজ্ঞতাৰ বিষয়ে। গতিকে কিছুমান টুইষ্টেড কুৱেশ্যন সুধিব, যেনে ধৰি লওক পাক লগাই সোধা প্ৰশ্নবিলাকত সুধিব, কিছুমান চিটুৱেশ্যন দিব আপোনাক যে আপোনাক যেনিবা IAS বিষয়া বনাই দিয়া হ'ল, তাৰপিছতে এনেকুৱা এটা চিটুৱেশ্যন আপোনাৰ চহৰত হৈছে, আপুনি কি কৰিব, তেনেকুৱা ধৰণৰ প্ৰশ্ন সুধিব। তাৰ বাহিৰেও মই যে কৈছিলোঁ DAF ফৰ্মখন আপুনি মেইনছৰ সময়ত ফিল আপ কৰিব লাগে বুলি, সেই DAF ফৰ্মখনত আপুনি যি বস্তু ফিল আপ কৰিছে, যেনে আপুনি প্ৰথম যেনিবা আপুনি কোনটো চাকৰিক প্ৰাধান্য প্ৰথমে দিব বিচাৰে। এতিয়া কিছুমান লোকে হয় IPSক কিছুমান লোকে প্ৰথমে প্ৰাধান্য দিয়ে, ইণ্ডিয়ান পুলিচ ছাৰ্ভিচটোক ফাৰ্ষ্ট প্ৰেফাৰেঞ্চ দিয়ে, তাৰ বাহিৰে তাৰপিছত দিব যেনে IASটো, তাৰপিছত দিব IFSটো। গতিকে আপুনি কিয় দিছে, সেইটো প্ৰাধান্য আপুনি কিয় দিছে, সেইটোৰ ওপৰত আপোনাৰ কুৱেশ্যন আহে। আপোনাৰ হবিজৰ বিষয়ে যিহেতু আপুনি ফিল কৰিব DAF ফৰ্মখনত, গতিকে আপোনাৰ হবিজৰ বিষয়ে প্ৰশ্ন সুধিব, যেনে ধৰক আপুনি ডান্স কৰে তেনেহ'লে ডান্সৰ বিষয়ে, যদি আপোনাৰ নৃত্য যদি আপোনাৰ হবি তেনেহ'লে নৃত্যৰ বিষয়ে তেওঁলোকে কিছুমান প্ৰশ্ন সুধিব। এনেকুৱা নহয় কি আপোনাৰ অভিজ্ঞতা সুধিব, তেনেকুৱা নহয়, নৃত্যৰ বিষয়ে কিছুমান আপুনি চাই যাব লাগিব, ভাৰতীয় নৃত্যশিল্পীসকলৰ ওপৰত হ'ল বা ডান্সৰ যিবিলাক ফৰ্ম থাকে সেইবিলাকৰ ওপৰতো তেওঁলোকে প্ৰশ্ন সুধিব পাৰে ইত্যাদি। তেওঁলোকে বিশেষকৈ আচলতে আপোনাৰ ধৈৰ্য পৰীক্ষা কৰে, যিমান দূৰ এতিয়ালৈকে যিমানখিনি ময়ে হওক বা যিমানখিনি মানে আপোনালোকেও কিজানি বহুত ভিডিঅ' চাইছে, পাৰ্চনেল ইণ্টাৰভিউত ধৈৰ্য পৰীক্ষা বেছিকৈ হয় আৰু আপোনাৰ পাৰ্চনেলিটিটো চেক কৰে, যে আপুনি ব্যক্তিগতভাৱে এজন কেনে লোক, যে আপোনাৰ ধৰি লওক যিকোনো চিটুৱেশ্যনতে আপুনি হেণ্ডেল কৰিব পৰা আপোনাৰ ক্ষমতা আছেনে নাই, তেনেকুৱা ধৰণৰ বস্তুবিলাকত আচলতে তেওঁলোকে চায়।
আৰু কিছুমান ক্ষেত্ৰত দেখা যায় যে মানুহবিলাকে মানে যিখিনিয়ে ইণ্টাৰভিউ দিবলৈ যায় তেওঁলোকে সঁচা কথাটো নকয়। ধৰি লওক আপুনি কিবা এটা কুৱেশ্যনৰ আনচাৰ নাজানে, তেনেস্থলত যদি আপুনি নাজানো বুলি কৈ দিয়ে তেনেহ'লে সেইটো একো লাজ কৰিবলগীয়া বা তেনেকুৱা ধৰণৰ একো এনেকুৱা কথা নহয় কি সেইটোৱে আপোনাৰ নম্বৰ কমাই দিব, তেনেকুৱা নহয়। আপুনি অনেষ্ট যিমান হয় দেখাব সেইটো একচুৱেলি আপোনাৰ কাৰণে ভাল। তাৰ বাহিৰেও কেতিয়াবা এনেকুৱা হয় ন যে আমাৰ পৰীক্ষাত মাৰ্কছ বেয়া আহিলে বা ধৰক ক্লাছ টেনত ভাল নাছিল কিন্তু টুৱেলভৰ পৰা ভাল হৈ গ'ল, টুৱেলভত ভাল নাছিল গ্ৰেজুৱেশ্যনত ভাল হৈ গ'ল, কেতিয়াবা গ্ৰেজুৱেশ্যনত ডাউন হৈ গ'ল। গতিকে তেওঁলোকে তেনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ সুধিব পাৰে যে কিয় হ'ল, সেইটো টাইমত পাৰ্টিকুলাৰলি কিয় হ'ল। গতিকে যদি আপুনি তাতো সঁচা কথাটোৱে কয় যে কিহৰ কাৰণে হৈছিল তেনেহ'লে নিশ্চয় আপোনালোকৰ কাৰণে ভাল হ'ব। কাৰণ ইণ্টাৰভিউজ হৈ যোৱাৰ পাছত আপোনালোকে যদি ছিলেকশ্যন পায়, ছিলেকশ্যন পালে আপোনালোকৰ বেকগ্ৰাউণ্ড ভেৰিফিকেশ্যন হয়, বেকগ্ৰাউণ্ড চেক কৰিব আপোনালোকৰ। আৰু যদি আপুনি দিয়া কিবা এটা ডেটাও যদি ইনফৰ্মেশ্যন মতে নিমিলিল তেনেহ'লে সেইটোৰ ওপৰত আপোনাৰ মানে কেচ হোৱা নিচিনা হৈ যায় আৰু তেওঁলোকে সেইটোৰ ওপৰত অলপমান মানে গভীৰভাৱে লয় তেওঁলোকে সেই কথাবিলাক, আৰু তাৰ ওপৰত আপোনাক মাতি অনা হ'ব বহুতবাৰ বা আপোনাৰ লগত বহুতবাৰ সোধ পোছ কৰা হ'ব ইত্যাদি। তেওঁলোকে মানে এইবিলাক এইবোৰ ক্ষেত্ৰত কোনো ৰিস্ক নলয়। আপুনি যিমানখিনি ডেটা দিছে গোটেইখিনি শুদ্ধ হোৱাটো আৰু সঁচা হোৱাটো বহুত জৰুৰী। তেনেহ'লে আজিৰ ভিডিঅ'টোত ইমানেই। মই UPSCৰ বিষয়ে যিমানখিনি দিব পাৰোঁ আপোনালোকক ইনফৰ্মেশ্যন আগতীয়া হিচাপত মানে ধৰক আৰম্ভণি ইনফৰ্মেশ্যনখিনি আৰম্ভণিৰ তথ্যখিনি মই আপোনালোকক দিলোঁ। ইয়াৰ বাহিৰেও মই ইয়াত লিখি থৈছিলোঁ যে যদি আপোনালোকে আৰু কিবা প্ৰশ্ন বিচাৰে তেনেহ'লে আপোনালোকৰ মনত যদি আৰু কিবা প্ৰশ্ন আছে তেনেহ'লে মোক সুধিব পাৰে। মই যদি কমেণ্টত উত্তৰ দিব পৰা ধৰণৰ হয় তেনেহ'লে মই নিশ্চয় কমেণ্টতে উত্তৰ দিম। আৰু যদি এনেকুৱা কিবা হয় যিবিলাকত এক্সপ্লেইন কৰিব লাগে, যিখিনি কুৱেশ্যন এক্সপ্লেইন কৰিব লাগে, তেনেহ'লে সেইখিনিৰ কাৰণে মই এটা বেলেগ ভিডিঅ' বনাব লাগিব, মই বনাম, একো প্ৰব্লেম নাই। যদি আপোনালোকে ডেফ ৰিলেটেড প্ৰশ্ন সুধিব বিচাৰে, ডিটেইলড এপ্লিকেশ্যন ফৰ্মখনৰ বিষয়ে যদি আপোনালোকে প্ৰশ্ন সুধিব বিচাৰে তেনেহ'লে সেই বিষয়েও আপোনালোকে প্ৰশ্ন সুধিব পাৰে, মই সেই বিষয়েও বেলেগ ভিডিঅ' বনাম। আৰু চিলেবাছ ৰিলেটেড প্ৰশ্ন মানে এনেকুৱা হৈছিলে, মই বহুত বহুত ক্ষেত্ৰত দেখা পাইছোঁ চিলেবাছখন যিখন চিলেবাছখন একচুৱেলি প্ৰম্পট নহয়। আপোনালোকে যদি এতিয়া UPSCৰ ৱেবছাইটত যায় আৰু তাত যদি গৈ আপোনালোকে চায় তেনেহ'লে প্ৰিলিমছৰ যিখন চিলেবাছ, প্ৰিলিমছৰ চিলেবাছখনত আপোনালোকে তাত মানে এনেকুৱাকৈ দেখা নাপায় যে জি এছ পেপাৰখনত আপোনাৰ প্ৰথম টপিকটো যেনিবা ইণ্ডিয়ান হিষ্ট্ৰীৰ আণ্ডাৰত কি কি আহিব সেইখিনি নকয়, কথাটো তেনেকুৱা। গতিকে আপুনি চব পঢ়িব লগা হয় আল্টিমেটলি। গতিকে কয় যে NCERT বুকছ প্ৰিফাৰ কৰিলেই হ'ল। বুকছ কি কি কিতাপ পঢ়িব লাগিব সেই বিষয়ে আমি পিছত কেতিয়াবা আলোচনা কৰিম। আজিৰ ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ, আপোনালোকেও আমনি পাব। গতিকে আজিৰ ভিডিঅ'টো ইমানতে সামৰণি পেলাইছোঁ। আৰু যদি প্ৰশ্ন থাকে তেনেহ'লে প্লিজ সুধিব পাৰে। আৰু মই কথা কওঁতে মেবি লাগি লাগি গৈছে বহুত ক্ষেত্ৰত, কাৰণ মোৰ তেনেকুৱাকৈ পাব্লিক স্পিকিং কৰা বা তেনেকৈ মোৰ অভ্যাস নাই, গতিকে অলপমান খুকুজা লাগিছে মোৰো কথাখিনি কওঁতে, তাৰ বাবে মই ক্ষমা বিচাৰিছোঁ, মোক ক্ষমা কৰি দিব। যিমানখিনি পাৰোঁ ইনফৰ্মেশ্যন দিবলৈ মই চেষ্টা কৰিছোঁ আৰু অলপমান মাজে মাজে খিচিৰি হৈ গৈছে অসমীয়া আৰু ইংৰাজী, মই সেইটো কৰিব আচলতে নিবিচাৰোঁ কিন্তু কেতিয়াবা কেতিয়াবা হৈ যায় তেনেকুৱা। আই এম ছ' ছৰী, মই ক্ষমা বিচাৰিছোঁ তাৰ কাৰণে। আপোনালোকে ভালকৈ পঢ়ক, পৰীক্ষাৰ বাবে প্ৰিপেৰেশ্যন আৰম্ভ কৰক। আৰু বয়সৰ কথাটোতো ক'লোৱেই, 32 বছৰ বয়সলৈকে পাৰিব, কিন্তু যিমান সোনকালে আপোনালোকে এই পৰীক্ষাটোৰ বাবে প্ৰিপেৰেশ্যন আৰম্ভ কৰিব সিমান আপোনালোকৰ কাৰণেই ভাল। গতিকে যিসকলে ইতিমধ্যে গ্ৰেজুৱেশ্যন কৰি আছে, গ্ৰেজুৱেশ্যন কমপ্লিট হৈছে, তেওঁলোকে যদি দিব বিচাৰে এই পৰীক্ষাটো তেনেহ'লে খুব ভাল কথা। আৰু আজিকালিৰতো সৰু সৰু যিসকল ল'ৰা ছোৱালী তেওঁলোকেও আনকি এই পৰীক্ষাবোৰৰ বিষয়ে জানে। আমি যেতিয়া স্কুলত আছিলোঁ আমি নাজানিছিলোঁ আচলতে এই পৰীক্ষাৰ বিষয়ে, আমি গম পোৱা বেছিদিন মোৰ হোৱা নাই। ঠিক তেনেকৈয়ে সৰু ল'ৰা ছোৱালীবিলাকহঁতেতো আজিকালি ইমান কম বয়সৰ পৰাই তেওঁলোকে এইবোৰ এইম লৈ পেলাই পঢ়ে। গতিকে কয় নহয় যে চেষ্টাৰ অসাধ্য একো নাই। যদি আপোনালোকে সঁচাই পৰীক্ষাটো দিব বিচাৰিছে তেনেহ'লে পঢ়ক ভালকৈ, আৰু এই ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পাইছে তেনেহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। তাৰ বাহিৰে ক'ব বিচাৰিছোঁ যে আজিৰ ভিডিঅ'টোৰ পাছত যদি আপোনালোকৰ এই ভিডিঅ'টোৰ ৰিলেটেড কিবা কুৱেশ্যন থাকে তেনেহ'লে মোক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব।
তেনেহলে আজিৰ বাবে বিদায় মাগিছো, অহা বৃহস্পতিবাৰে পুনৰ লগ পাম। জয় আই অসম।